নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। ঠিক আছে, তো বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এটা মিউজিক ভিডিঅ'ৰ থাম্বনেইল কেনেকৈ বনাব। ঠিক আছে, আপুনি যদি মিউজিক ভিডিঅ' কৰে বা আপুনি যদি কভাৰ চং কৰে বা কভাৰ চঙৰ আপোনালোকে থাম্বনেইল কেনেকৈ বনাব, তো সেইটো বিষয়ে মই আজি আপোনালোকে A to Z দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাই যাব। হয়তো ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, চ' ভিডিঅ'টো ক'তো স্কিপ নকৰিব। আপোনালোকে যদি ভালদৰে চাব তো তেতিয়া আপোনালোকে এখন ধুনীয়াকৈ প্ৰফেশ্যনেল থাম্বনেইল, মিউজিক ভিডিঅ'ৰ থাম্বনেইল বা মুভিৰ থাম্বনেইল বা ধৰক শ্বৰ্ট ফিল্মৰ থাম্বনেইল আপোনালোকে সেই ধৰণে বনাব পাৰিব। আৰু ক'ত বনাব লাগে, কোনটো এপ্লিকেশ্যনত বনাব লাগে, সেইটো মই আপোনালোকে A to Z কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাই যাব, ক'তো স্কিপ নকৰিব। আৰু যদি ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো যেতিয়া মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম তো পোনপ্ৰথমে আপোনালোকে চাব লাগিব। ঠিক আছে, তেন্তে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ মিউজিক ভিডিঅ'ৰ থাম্বনেইল কেনেকৈ বনাব লাগে আৰু ক'ত বনাব লাগে, তো সেই বিষয়ে মই আজি আপোনালোকক দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাই যাওক, ক'তো স্কিপ নকৰিব। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে, চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰিব। ঠিক আছে, ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। তো আপোনালোকেও তেতিয়া এনেকুৱা এখন ধুনীয়া এখন প্ৰফেশ্যনেল ইউটিউব থাম্বনেইল বা এখন মিউজিক ভিডিঅ'ৰ থাম্বনেইল বা মুভিৰ থাম্বনেইল বা শ্বৰ্ট ফিল্মৰ থাম্বনেইল আপোনালোকে বনাব পাৰিব। আৰু ক'ত বনাব লাগে সেইটো মই আপোনালোকক দেখাই গৈ আছোঁ। চ' ভিডিঅ'টো চাই যাওক। ঠিক আছে, তো সেইটো বনাবলৈ হ'লে আপোনালোকে এটা এপ্লিকেশ্যন লাগিব আৰু সেই এপ্লিকেশ্যনটোৰ নাম হৈছে পিক্সালেব। ঠিক আছে, যোনটো পিক্সালেব বুলি দিয়া আছে এই এপ্লিকেশ্যনটো আপোনালোকৰ দৰকাৰ হ'ব, পিক্সালেব। তো এইটো আপোনালোকে গুগল প্লে ষ্ট'ৰত পাই যাব, তাৰ পৰা আকৌ ধুনীয়াকৈ ডাউনলোড কৰি ল'ব। আৰু ডাউনলোড কৰি পিনে আপোনালোকে ইয়াত আপোনালোকে ধুনীয়াকৈ কাম কৰিব পাৰিব। আৰু কিন্তু এইটো অনলাইনত কৰিব নালাগে, এইটো অফলাইনত আপোনালোকে কৰিব পাৰিব। তো মই আপোনালোকক দেখাই দি আছোঁ, আপোনালোকে ভিডিঅ'টো চাই যাওক। ঠিক আছে, তো মই এপ্লিকেশ্যনটো অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছত আপোনালোকৰ এখন হোম পেজ খোল খাই আহিব। এনেকুৱাকৈ আপোনাৰ পেজ এখন খোল খাই আহিব। ইয়াত আপোনালোকে এখন বেকগ্ৰাউণ্ড ল'ব লাগিব। আৰু আপোনালোকে যোনটো বিষয়ত আপোনালোকে থাম্বনেইলখন বনাব লৈছে, আপোনালোকে যোনটো মিউজিক ভিডিঅ'ৰ থাম্বনেইল বনাব লৈছে, ঠিক আছে, তো যেনিবা ধৰিছোঁ আপোনালোকে এটা জুবিনৰ গানত আপোনালোকে এটা জুবিন গাৰ্গৰ গানত এটা আপোনালোকে ভিডিঅ'টো বনাইছে বা গানটো বনাইছে। তো সেইটো কাৰণে আপোনালোকে থাম্বনেইলখন বনাবলৈ তো আপোনালোকৰ জুবিনদাৰ ফটো লাগিব, জুবিন গাৰ্গৰ ফটো লাগিব, আৰু লগত যোন ছিংগাৰ আছে সেইজনৰ ফটো লাগিব। তো সেই ফটোখিনি আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰি ল'ব। ঠিক আছে, যদি বেকগ্ৰাউণ্ডটো ফটোখনৰ যদি ইমেজখনৰ যদি বেকগ্ৰাউণ্ড ৰিমুভ কৰি নলয় তো আপোনালোকে ইয়াত ভাল নেদেখিব। আৰু কেনেকৈ ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰিব লাগে মোৰ এটা অলৰেডি ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে মোৰ চেনেলত গ'লে পাই যাব। ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰে, হয়তো মোৰ ভিডিঅ'ৰ আই বাটনটো আপোনালোকে শ্ব' হ'ব। আপোনালোকে সেই ভিডিঅ'টো যদি চাই লয় আপোনালোকে 1 ছেকেণ্ডতে আপোনালোকৰ এখন ফটোৰ বেকগ্ৰাউণ্ড আপোনালোকে ৰিমুভ কৰিব পাৰিব। ঠিক আছে, তো আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ডখন ৰিমুভ কৰি ল'ব। আৰু আপোনালোকে এখন তেনেকৈ বেকগ্ৰাউণ্ড এখন থাম্বনেইলৰ বেকগ্ৰাউণ্ড এখন লৈ ল'ব আপোনালোকৰ ধুনীয়াকৈ। তো আপোনালোকৰ মানে যিমান ধুনীয়াকৈ আপোনালোকে থাম্বনেইলখন বনাব আপোনাৰ সিমান ধুনীয়া হ'ব। তো ঠিক আছে, তো আপোনালোকে ভিডিঅ'টো চাই যাওক। তো এনেকুৱা এখন ইণ্টাৰফেচ যেতিয়া খোল খাব তো আপোনালোকে এতিয়া ইয়াত এখন বেকগ্ৰাউণ্ড ল'ব লাগিব। ঠিক আছে, মই এই টেক্সটটো মই কি কৰিম ওপৰত দি পিনে মই এইটো লুকুৱাই দিম। তো আপোনালোকে ইয়াত আপোনালোকে বেকগ্ৰাউণ্ড এড কৰিব হ'লে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহি যাব। তো আপোনালোকে এইখিনি কি কৰিব অলপ এনেকৈ লেফ্ট ছাইডলৈ ঠেলি দিব। ইয়াত চাওক লিখা আছে ফ্ৰম গেলেৰী বুলি। ঠিক আছে, ফ্ৰম গেলেৰীত আপোনালোকে ক্লিক কৰি দিব। ফ্ৰম গেলেৰীত ক্লিক কৰাৰ পিছত আপোনালোকে গেলেৰী অপশ্যনলৈ আহি যাব। ঠিক আছে, আপোনালোকে ইয়াত কি কৰিব ওপৰত যোনটো লেফ্ট ছাইডে 3 ডট আছে তো 3 লাইনত ক্লিক কৰিব। 3 লাইনত ক্লিক কৰাৰ পিছত তললৈ আহিব পিনে আপোনালোকে গেলেৰী আপোনালোকে চুজ কৰি ল'ব। মানে আপোনাৰ বেকগ্ৰাউণ্ডখন য'ত আছে আপোনালোকে সেইখন লৈ ল'ব। ঠিক আছে, মই গেলেৰীৰ পৰা ল'ম, যিহেতু মই গেলেৰীত গুচি যাওঁ। গেলেৰীত গৈ পিনে মই সেই বেকগ্ৰাউণ্ডখন মই লৈ ল'ম। ঠিক আছে, মোৰ এলবামত গ'লোঁ, গৈ পিনে মই যিহেতু মই স্ক্ৰীনশ্বট কৰি থৈছিলোঁ তো মই স্ক্ৰীনশ্বটৰ পৰা মই লৈ লওঁগৈ। ঠিক আছে, মই এই বেকগ্ৰাউণ্ডখন লৈ ল'ম। ঠিক আছে, বেকগ্ৰাউণ্ডখন আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইখন আহি গ'ল বেকগ্ৰাউণ্ডখন। তো আপোনালোকে তলত যোনটো ৰাইট অপশ্যন আছে ৰাইট অপশ্যনত ক্লিক কৰি দিব। ঠিক আছে, ৰাইটত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত ওপৰত যোনটো 3 ডট আছে ওপৰত চাব, ৰাইট ছাইডে 3 ডট আছে, 3 ডট আপোনালোকে ক্লিক কৰি দিব। ঠিক আছে, তো 3 ডটত ক্লিক কৰি দি পিনে আপোনালোকে চাওক ইমেজ চাইজত আপোনালোকে ক্লিক কৰিব। ইমেজ চাইজত ক্লিক কৰাৰ পিছত ইয়াত কাষ্টম ল'ব। এই কাষ্টমত ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইউটিউব থাম্বনেইলটো আপোনালোকে চুজ কৰি ল'ব। ঠিক আছে, ইউটিউব থাম্বনেইল, তাৰপিছত আপোনালোকে ইয়াত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ পিছত এখন ইউটিউব থাম্বনেইলৰ এখন চাইজ ধুনীয়াকৈ হৈ গ'ল। ঠিক আছে, তো আপোনালোকে ইয়াত এইখনৰ যদি কালাৰ এইটো যিটো আছে আপুনি যদি ইয়াত কালাৰটো চেঞ্জ কৰিব বিচাৰিছে তো আপোনালোকে কৰিব পাৰিব। ঠিক আছে, মই আপোনাক দেখাই দিছোঁ। তলত গৈ পিনে আপোনাৰ এইটো একদম চাব ৰাইট ছাইডে আছে, তলত যোনটো একদম তলত ৰাইট ছাইডে আছে তো তলৰ এই ৰাইট ছাইড অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত এনেকৈ এইটো লেফ্ট ছাইডলৈ ঠেলি পিনে আপোনালোকে এইটো
এই অপশ্যনটোত ক্লিক কৰি দিব ঠিক আছে তাৰপিছত আপোনালোকে এডাল আপোনালোকে অলপ ইয়াত কালাৰটো চেঞ্জ কৰিব এডাল মই আপুনি যোনটো চাওক কালাৰটো চেঞ্জ হৈ গৈছে যেহেতু মই এইটো কালাৰ মই থাকিব দিম তো মই এইটো কালাৰ দি পিনে মই ইয়াত ৰাইটত ক্লিক কৰি দিছোঁ ঠিক আছে ৰাইট ক্লিক কৰি দিলোঁ এইটো মোৰ থাম্বনেল কালাৰটো চেঞ্জ হৈ গ'ল আৰু কালাৰটো যদি মই অলপ ৱেটনেছ বঢ়াব বিচাৰোঁ বা আৰু কিবা যদি অলপ জিলিকাব বিচাৰোঁ তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰিব লাষ্টৰ এইটো অপশ্যনটো আপুনি ক্লিক কৰি এইটো এনেকৈ অলপ টানি দিলে হৈ গ'ল চাওক এনেকুৱা হৈ যাব ঠিক আছে তেনেকুৱা কৰি দিব মই অলপ এনেকৈ কৰি দি ৰাইট কৰি দিছোঁ ৰাইট কৰি পিনে আপোনালোকে ৱেটনেছটো অলপ বঢ়াই দিব ঠিক আছে বঢ়াই দিলোঁ বা অলপ কমাব পাৰে আৰু আপোনাৰ হিচাপত আপুনি নিজে এডজাষ্ট কৰি ল'ব কেনেকুৱা আপোনালোকৰ ভাল লাগে তাৰপিছত আপোনালোকে ৰাইটত ক্লিক কৰি দিব তো ৰাইটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ বেকগ্ৰাউণ্ডখন এনেকুৱা হৈ যাব মোৰ বেকগ্ৰাউণ্ডখন অলৰেডি হৈ গ'ল মই বেকগ্ৰাউণ্ডত ইয়াত একো কৰিব নালাগে তো মই এতিয়া লাষ্টত একদম ওপৰত ইয়াত তলত গৈ পিনে আপোনাৰ হোম পেজত ইয়াত যোনটো মাজৰ অপশ্যন আছে মাজৰ অপশ্যনটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এই যোনটো ইম্পৰ্ট আছে তো ইম্পৰ্টত ক্লিক কৰি দিব ইম্পৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ গেলেৰী অপশ্যনলৈ আহি যাব আপোনালোকৰ ফটো য'ত আছে আপোনাৰ তাৰ পৰা ফটোখন লৈ ল'ব বিচাৰে আপোনাৰ যোনজন ছিংগাৰৰ ফটো যাৰ ফটো ল'ব বিচাৰিছে ফটোখন আপোনালোকে লৈ ল'ব পাৰিব তো ঠিক অথনি দেখুৱাৰ দৰে এনেকৈ 3 লাইনত ক্লিক কৰিব লেফ্ট চাইডৰ ওপৰত ৰিচেণ্টত তাৰপিছত এনেকৈ তললৈ গৈ গেলেৰীৰ পৰা গৈ আপোনালোকে ফটোখন চুজ কৰি ল'ব গেলেৰীত গৈছোঁ তো ফটোখন আপোনালোকে চুজ কৰি ল'ব তো মোৰ এইটো ডাউনলোডত আছিলে এইটো চাওক ডাউনলোড পেজত তো মই ডাউনলোডত ক্লিক কৰিলোঁ ক্লিক কৰি পিনে মই ফটোখন লৈ লওঁ ঠিক আছে মই যিহেতু আশ্চৰ্য বৰপাত্ৰৰ মই ফটোখন ল'ম তো এখন ক্লিক কৰি এইখনৰ অলৰেডি মোৰ বেকগ্ৰাউণ্ড ৰিমুভ আছে চাওক PNG হৈ আছে এখন চাওক PNG হৈ আছে ঠিক আছে ইয়াত বেকগ্ৰাউণ্ড ৰিমুভ আছে ধুনীয়াকৈ তো এখন মই ইয়াত অহাৰ পিছত ৰাইটত ক্লিক কৰি দিব ৰাইট চিনে ক্লিক কৰি এখন চাওক ফটোখন তো এইখন আপোনালোকে এতিয়া এডজাষ্ট কৰি ল'ব পাৰে ঠিক আছে যেনেকুৱা আছে তেনেকৈ ধুনীয়াকৈ এডজাষ্ট কৰি ল'ব আপোনালোকৰ নিজৰ ইচ্ছামতে তো মই এডজাষ্ট কৰি লৈছোঁ চাওক ধুনীয়াকৈ এডজাষ্ট কৰি লৈছোঁ তাৰপিছত মই এইখনৰ ওপৰত এটা আৰু এজনৰ মই ফটো লগাম যিহেতু আপোনালোকে যিমানজনৰ লগাব বিচাৰে লগাব পাৰিব তো মই দুজনৰ লগাম মই আশ্চৰ্য বৰপাত্ৰৰ লগাম আৰু নীলাক্ষী নিয়োগৰ লগাম ঠিক আছে তো চেম মই আকৌ এবাৰ ইয়াত টেপ কৰি দিছোঁ টেপ কৰি পিনে আকৌ ইম্পৰ্টত ক্লিক কৰি দিছোঁ ইম্পৰ্টত ক্লিক কৰি দিয়াৰ পিছত অথনিৰ নিচিনা চেম প্ৰচেছ কৰিব আপোনালোকে গেলেৰীত যাব গেলেৰীত গৈ পিনে আপোনালোকে ফটোখন আপোনালোকে লৈ ল'ব ঠিক আছে মই পটাপট আপোনালোকক কৰি দেখাই দিছোঁ তো ডাউনলোডত গৈছোঁ গৈ পিনে মই ফটোখন লৈ পিনে এখন মই ৰাইট কৰি দিছোঁ চাওক এখন ফটো আহি গ'ল এতিয়া এখন মই এডজাষ্ট কৰি ল'ম ঠিক আছে তো আপোনালোকে এনেকৈ এডজাষ্ট কৰি ল'ব পাৰিব ধুনীয়াকৈ আপোনালোকে যেনেকুৱা ভাল দেখে তেনেকৈ এডজাষ্ট কৰি ল'ব পাৰে ঠিক আছে চাওক এনেকুৱাকৈ দি ল'ব আপোনালোকৰ ধুনীয়াকৈ এখন এইখিনি ধুনীয়াকৈ হৈ গ'ল তো আপোনালোকে ইয়াত এডজাষ্ট কৰি ল'ব পাৰে তাৰপিছত আপোনালোকে ইয়াত কি কাম কৰিব লাগিব মই দেখাই দিছোঁ ইয়াত এতিয়া আপোনালোকে লিখিব লাগিব ঠিক আছে ছিংগাৰৰ নাম লিখিব লাগিব আৰু লগতে এলবামখন যোনটো গানত আপোনাৰ বনাব বিচাৰিছে সেই গানটো লিখিব পাৰে নাইবা আপোনালোকে এলবামটোৰ নাম লিখিব পাৰে ঠিক আছে মই এতিয়া ইয়াত এলবামটোৰ নামটো লিখি দিম তো আপোনালোকে চাই থাকক তো আপোনালোকে এলবামটোৰ নাম লিখিব আপোনালোকে যোনটো তলত এইটো অপশ্যন আছে ডাঙৰকৈ অপশ্যনত অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক টেক্সট বুলি লেখা আছে টেক্সটত ক্লিক কৰিব ইয়াত চাওক নিউ টেক্সট এটা আহি গ'ল এইটো তো নিউ টেক্সটত ক্লিক কৰিব দুবাৰকৈ ক্লিক কৰিব তাৰপিছত এইটো আপোনালোকৰ অ'পেন হৈ যাব তো ইয়াত আপোনালোকে এতিয়া লিখিব লাগিব ঠিক আছে আপোনালোকে ইংৰাজীত যদি লিখিব বিচাৰিছে ইংৰাজীত লিখিব মই যিহেতু অসমীয়াত লিখিব বিচাৰিছোঁ অসমীয়াত লিখি দিম ঠিক আছে তো মই লেংগুৱেজটো মই চেঞ্জ কৰি লৈছোঁ তো হৈ গ'ল তো এখন ধুনীয়াকৈ মই এতিয়া এলবামটোৰ নাম দিম যেনিবা জোনাকী ঠিক আছে তো মই জোনাকীটো লিখি দিছোঁ ঠিক আছে জোনাকী তাৰপিছত অ'কে কৰি দিছোঁ এইটো আহি গ'ল ধুনীয়াকৈ এইটো অহাৰ পিছত এইটো ধুনীয়াকৈ এনেকৈ ডাঙৰ কৰি লৈছোঁ তাৰপিছত এয়া টেক্সটটো এতিয়া মই কালাৰ লগাম ঠিক আছে তো কালাৰ লগাব হ'লে আপোনালোকে এইটো তলত যোনকেইটা অপশ্যন আছে এইকেইটা এনেকৈ অলপ ঠেলি দিব লেফ্ট ছাইডলৈ ঠেলি দি পিনে স্ক্ৰল কৰি পিনে ইয়াত এটা চাব অপশ্যন পাব কালাৰ বুলি ঠিক আছে তো কালাৰত ক্লিক কৰিব কালাৰত ক্লিক কৰাৰ পিছতকৈ যোনটো কালাৰ লগাব বিচাৰিছে সেই কালাৰটো আপোনালোকে লৈ ল'ব ঠিক আছে মই পিংক কালাৰটো লৈ লৈছোঁ লৈ পিনে মই ইয়াত ৰাইটত ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এইটো এনেকুৱা হৈ আছে পিংক কালাৰ হৈছে এতিয়া এইটো আপোনালোকে শ্বেডো লগাব লাগিব ঠিক আছে আপোনালোকে যোনটো ষ্ট্ৰকে লেখা আছে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এইটো ইনেবল কৰি দিব এইটো ইনেবল কৰি দিয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব ইয়াত যোনটো হোৱাইট অপশ্যন আছে হোৱাইট অপশ্যনটো চুজ কৰি ল'ব চাওক এইটো কৰি লৈছোঁ ঠিক আছে এইটো চাওক আখৰটো ধুনীয়াকৈ জিলিকি গৈছে এতিয়া আকৌ আপোনালোকে ৰাইট কৰি দিব ৰাইট কৰি দিয়াৰ পিছত আপোনালোকে এতিয়া আকৌ এইটো ছাইডতো এইটো অলপ দি দিব এইটো এবাৰ ইনেবল কৰি পিনে এইটো হোৱাইটটো ধৰি ল'ব ধুনীয়াকৈ তো এইখিনি ধুনীয়াকৈ হৈ গ'ল তাৰপিছত আপোনালোকে এতিয়া 3D যদি দিব বিচাৰে 3D দিব পাৰিব মই ইয়াৰ আগত ফণ্টটো চেঞ্জ কৰিছোঁ ইয়াৰ যোনটো আখৰ ষ্টাইলটো সেইটো মই চেঞ্জ কৰিম ঠিক আছে তো আপোনালোকে এইটো এনেকৈ ৰাইট চাইডলৈ ঠেলি এইটো এটা ইয়াত পাব ফণ্ট বুলি লেখা যাব ফণ্টত ক্লিক কৰিব
ক্লিক কৰি দিয়াৰ পিছত মাই ফণ্টত যাব। তো আপোনালোকে ফণ্ট ডাউনলোড কৰি ল'ব লাগিব। আপোনালোকে গুগলৰ পৰা ফণ্টখিনি আপোনালোকে ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকে মাই ফণ্টত যাব। গৈ পিনে মই ইয়াৰ পৰা এটা ফণ্ট এটা মই চিলেক্ট কৰি লৈছোঁ, ঠিক আছে। তো মোৰ যোনটো ফণ্ট ভাল লাগে মই ফণ্টটো চিলেক্ট কৰিছোঁ। মোৰ এইটো ফণ্ট ভাল লাগিছে, তো অ'কে কৰি দিছোঁ, ঠিক আছে। এইটো চাওক, এইটো মোৰ ফণ্ট এটা চিলেক্ট কৰিছিলোঁ। এইটো এইখিনি চাওক ধুনীয়াকৈ আহি গ'ল। তাৰপিছত ইয়াত এতিয়া মই এইটো যদি মই 3D কৰিব বিচাৰিছোঁ 3D কৰিব পাৰিম। তো টেক্সটত এবাৰ এনেকৈ ক্লিক কৰি দিব, কৰি পিনে আকৌ এনেকৈ লেফ্ট চাইডলৈ ঠেলি দিব। ইয়াত এই চাওক 3D আপুনি, ঠিক আছে। 3Dত ক্লিক কৰিব, 3Dত ক্লিক কৰি এইটো ইনেবল কৰি দিব। তো ইনেবল কৰি দিয়াৰ পিছত এইটো আপোনাৰ 3Dটো ধুনীয়াকৈ হৈ গ'ল। আপোনালোকে ইয়াত এডজাষ্ট কৰিব পাৰিব, ইয়াত এডজাষ্ট কৰি ল'ব পাৰিব যদি এডজাষ্ট কৰিব বিচাৰিছে। তো মই যিহেতু এডজাষ্ট কৰা আছে, মই এডজাষ্ট কৰি 3D লগাই দিয়াৰ পিছত ইয়াত ৰাইটত ক্লিক কৰি দিব। আৰু আপোনালোকে এইটো আখৰটো যদি ডাঙৰ সৰু কৰিব বিচাৰিছে, তো আপোনালোকে বগাত ফুটটো ধৰি পেলাই এনেকৈ যদি ঠেলে এইটো সৰু হৈ যাব, এনেকৈ যদি কৰে ডাঙৰ হৈ যাব, ঠিক আছে। এইটো ডাঙৰ হৈ গ'ল। তাৰপিছত আপোনালোকে ইয়াত এতিয়া কি কৰিব লাগিব, ইয়াত আৰু আপোনালোকে যদি নিজে কিবা ষ্টাইল দিব বিচাৰিছে ষ্টাইল দিব পাৰিব। তো মই ইয়াত এতিয়া অলপ আখৰটো অলপ জিলিকাবলৈ মই ইয়াত হোৱাইট কৰি ল'ম। তো ছাইডতো অলপ হোৱাইট দি দিম আৰু অলপ বঢ়াই দিম, ঠিক আছে। এইটো হৈ গ'ল। তো ইয়াত ৰাইট কৰি দিছোঁ, চাওক এইটো মই এতিয়া জিলিকি গ'ল ধুনীয়াকৈ। তাৰপিছত এতিয়া আপোনালোকে ইয়াত কি কৰিব লাগিব, ইয়াত এতিয়া আপোনালোকে যদি চনটো লিখিব বিচাৰে চন লিখিব পাৰিব। হয়তো আপোনালোকে য'ত ভাল লাগে আপোনালোকে তাতে চনটো লিখি ল'ব পাৰিব। তো মই যিহেতু চনটো দি দিম এতিয়া, তো মই চনটো লিখিবলৈ আকৌ ইয়াত তলত এটা এই আখৰখিনি যদি আপোনালোকে ক্লিক কৰি থয়, তো এনেকৈ যদি ঘৰ অপশ্যন হৈ থাকে, তো আপোনালোকে নতুন টেক্সট লিখিবলৈ নাহিব। তো আপোনালোকে কি কৰিব, ইয়াৰ বাহিৰত আপোনালোকে টেপ কৰি ল'ব। টেপ কৰি পিছত আকৌ টেক্সটত ক্লিক কৰিব। টেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত এতিয়া মই ইয়াত চনটো লিখিম। এতিয়া মই চনটো লিখি দিছোঁ, ঠিক আছে। আপোনালোকে চাই যাওক 22। তো ধুনীয়াকৈ চনটো দি দিছোঁ। তো এইটো মই কালাৰ এটা দি লওঁ। তো মই ৰেড কালাৰ দি দিছোঁ। ৰাইট কৰি ষ্ট্ৰক কি ক্লিক কৰিছোঁ, এইটো হোৱাইট কৰি দিছোঁ বেকগ্ৰাউণ্ডটো ভাইছ। তাৰপিছত আপোনালোকে এইটো এতিয়া তো আপোনালোকে এই আখৰটোৰ ফণ্টটো চেঞ্জ কৰিব পাৰে। তো ফণ্টটো চেঞ্জ কৰিবলৈ পুনৰ আপোনালোকে আকৌ সেই আখৰটোত টেক্সটত ক্লিক কৰি ফণ্টত যাব। ফণ্টত গৈ পিনে আপোনালোকৰ যিহেতু এইটো ইংলিছ ফণ্ট আছে, তো ইংলিছ ফণ্টৰ যিকোনো এটা আপোনালোকে যোনটো ভাল লাগে সেইটো দি ল'ব। তো মই এইটো দি লৈছোঁ, তো হৈ গ'ল। তাৰপিছত এই আখৰখিনি মই আৰু অলপ মই ষ্টাইলছ কৰিব বিচাৰিছোঁ, জোনাকী যোনটো লিখা আছে। তো এইটো যদি মই ক্লিক কৰোঁ, ক্লিক কৰাৰ পিছত এনেকৈ তললৈ যাব, গৈ লাষ্টত গৈ আপোনাৰ এই অপশ্যনটো আপোনালোকে ক্লিক কৰিব, ঠিক আছে। এইটোত ক্লিক কৰি দিয়ে, এইটো ইনেবল কৰি দিব। তো এইটো ইনেবল কৰি দিলে চাওক তলত এইটো ধুনীয়াকৈ আহি গ'ল। চাওক অলপ ধুনীয়া লগা হৈছে, ভাল লগা হৈছে। তাৰপিছত আপোনালোকে ইয়াত এটা কি কাম কৰিব লাগিব মই কৈ দিছোঁ। ইয়াত এতিয়া আপোনালোকে ছিংগাৰটোৰ নাম লিখিব লাগিব, ঠিক আছে। ছিংগাৰৰ নাম তো এইকেইটা লিখি ল'ব লাগিব। তো পটাপট মই ছিংগাৰৰ নামকেইটা লিখি দিছোঁ আৰু আপোনালোকে চাই যাওক। তো ছিংগাৰৰ নামটো লিখি আপোনাৰ আকৌ টেক্সটত ক্লিক কৰিব। টেক্সটত ক্লিক কৰাৰ পিছত ইয়াত দিব, ইয়াত ছিংগাৰৰ নামটো লিখিব। মই যিহেতু ইংৰাজীত লিখি দিছোঁ, মই ইংৰাজীত লিখি দেখাম আপোনালোকক, ঠিক আছে। মই ইংৰাজীত লিখি দিছোঁ, চাই যাওক। মই ছিংগাৰৰ নামটো লিখি লৈছোঁ। এইটো মই অলপ এডজাষ্ট কৰি ল'ম, ঠিক আছে। আপোনালোকে চাই যাওক ভিডিঅ'টো ধুনীয়াকৈ আপোনালোকে চব ধৰিব পাৰিব। তো এইটো মই লিখি দিলোঁ। এতিয়া ইয়াৰ এতিয়া মই কালাৰটো চেঞ্জ কৰি দিম। আপোনালোকে যোনটো কালাৰ ভাল লাগে আপোনালোকে সেই কালাৰটো দি ল'ব। মই এইটো দি পিনে ইয়াৰ ফণ্টটো মই চেঞ্জ কৰি দিম, আপোনালোকে চাই যাওক। এনেকৈ ধুনীয়াকৈ এইটো মই এটা নাম দি দিলোঁ। এতিয়া মই ইয়াত নীলাক্ষী নিয়োগৰ নামটো দিম, ঠিক আছে। আকৌ টেক্সটত আপোনালোকে ক্লিক কৰিব। টেক্সটত ক্লিক কৰি আপোনালোকে নিউ টেক্সটত দুবাৰকৈ ক্লিক কৰি আপোনালোকে ইয়াত আকৌ ইয়াত নীলাক্ষী নিয়োগৰ নামটো ঠিক আছে। নীলাক্ষী নিয়োগ লিখি দিলোঁ। লিখি পিনে তাৰপিছত এটা অকণমান তলত এনেকৈ ধুনীয়াকৈ ইয়াৰ লগত এডজাষ্ট কৰাই দিম, ঠিক আছে। আপোনালোকে ভিডিঅ'টো চাই যাওক, আপোনালোকে ধৰিব পাৰিব। আৰু যদি আপোনালোকৰ কিবা যদি অসুবিধা হয় মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু কাৰোবাক যদি এনেকৈ থাম্বনেইল বনাই দিব লাগে মোক কমেণ্ট কৰিব, মোক কণ্টেক্ট কৰিব, মই আপোনালোকক নিশ্চয় বনাই দিবলৈ চেষ্টা কৰিম, ঠিক আছে। এনেকৈ ধুনীয়াকৈ দি দিব। মই আপোনালোকক দেখাই দিছোঁ, য'ত মই ক্লিক কৰিছোঁ আপোনালোকে তেনেকৈ ক্লিক কৰিব, এখন ধুনীয়া থাম্বনেইল হৈ যাব। বাছ ইমানখিনি কৰি দিলোঁ, হৈ গ'ল।
আপোনালোকক মই এক্সাম্পল হিচাপে মই এখন থাম্বনেল বনাই দেখাই দিলোঁ। তো আপোনালোকে এনেকুৱা নিজে বনাব বা আপোনালোকৰ যেনেকুৱা দৰকাৰ হয় তেনেকুৱা বনাই ল'ব পাৰিব, ঠিক আছে। তো এক্সাম্পল হিচাপে মই এনেকুৱা এখন আপোনালোকক আজি বনাই দেখালোঁ। তো এখন অলৰেডি মোৰ হৈ গ'ল। এখন যদি মই আপোনালোকক ছেভ কৰিব বিচাৰোঁ, তো ইয়াত যোনটো শ্বেয়াৰ অপশ্যন আছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এইটো তলত যাব, ইয়াত গৈ পিনে কাষ্টমত ক্লিক কৰিব। কাষ্টমত ক্লিক কৰাৰ পিছত আপোনালোকে এইটো যোনটো আল্ট্ৰা অপশ্যন আছে আল্ট্ৰা অপশ্যনত ক্লিক কৰিব। যদি আল্ট্ৰা অপশ্যনত ক্লিক কৰে আপোনালোকৰ ফটোখন বহুত ভাল কোৱালিটি আৰু HD কোৱালিটি হয়, ঠিক আছে। তো আপোনালোকে বেলেগ একো নহয়, আপোনালোকে আল্ট্ৰা কোৱালিটিটো চিলেক্ট কৰি আপোনালোকে ইয়াত ছেভ টু গেলেৰীত ক্লিক কৰি দিব। তো আপোনালোকৰ ফটোখন ছেভ হৈ যাব। মই আপোনালোকক দেখাম। ছেভ হোৱাৰ পিছত মই আপোনালোকক দেখাই দিছোঁ। আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই যাওক। আপোনালোকে দেখাই যাওক। আৰু আপোনালোকক যদি এনেকুৱা ফ্ৰী থাম্বনেল আপোনালোকে যদি এনেকৈ বনাই দিব লাগে, মই আপোনালোকক নিশ্চয় বনাই দিম। আপোনালোকে মোক কণ্টেক্ট কৰিব। আৰু আপোনালোকে যদি বনাবলৈ ভালদৰে নাজানে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মই আপোনালোকক আৰু বনাবলৈ ভালদৰে শিকাবলৈ চেষ্টা কৰিম, ঠিক আছে। আৰু প্লিজ মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। চাওক মোৰ ফটোখন এখন ছেভ হৈ গ'ল গেলেৰীত। মই আপোনালোকক এতিয়া মই গেলেৰীত গৈ পিনে মই দেখাই দিম, ঠিক আছে। তো আপোনালোকে ভিডিঅ'টো চাই যাওক। তো বন্ধুসকল এখন চাওক, গেলেৰীত মই ছেভ কৰি ল'লোঁ। এখন চাওক কেনেকুৱা হৈছে, আপোনালোকে ধুনীয়াকৈ চাই লওক। তো আপোনালোকক মই এনেকৈ দেখাই দিলোঁ। আপোনালোকে এনেকুৱা এখন ধুনীয়া থাম্বনেল আপোনালোকে নিজে ক্ৰিয়েট কৰিব পাৰিব আৰু একদম সহজ। মই আপোনালোকক এইটো এক্সাম্পল হিচাপে মই আপোনালোকক এক্সাম্পল হিচাপে মই দেখাই দিলোঁ। হয়তো কিছুমান ৰাইটিং মোৰ ভুল হ'বও পাৰে, কিন্তু মই আপোনালোকক মানে সোনকালে হ'বৰ বাবে, আৰু এইখিনি যদি আপোনালোকে অসমীয়াত লিখে আপোনালোকৰ আৰু ধুনীয়া হ'ব। আপোনালোকে অসমীয়াত লিখিবলৈ চেষ্টা কৰিব, ঠিক আছে। মই আপোনালোকক এনে এক্সাম্পল হিচাপে মই আপোনালোকক দেখাই দিলোঁ। এনেকুৱাকৈ আপোনালোকে এখন ধুনীয়া মিউজিক ভিডিঅ'ৰ থাম্বনেল ক্ৰিয়েট কৰিব পাৰিব, তাকো প্ৰফেশ্যনেল HD থাম্বনেল, ঠিক আছে। আপোনালোকে শ্বৰ্ট ফিল্মৰ কাৰণেও পাৰিব এনেকুৱা ধৰণৰ, আপোনালোকৰ ব্লগিং চেনেলৰ কাৰণেও পাৰিব, আপোনালোকৰ মুভি যদি কিবা আৰু এলবামৰ চেনেলৰ কাৰণে আপোনালোকে যেনেকুৱা ধৰণৰ চেনেল হ'লেও আপোনালোকে ধুনীয়াকৈ এখন থাম্বনেল বনাব পাৰিব আৰু এটা এপ্লিকেশ্যনৰ জৰিয়তে, ঠিক আছে। আৰু ফটোৰ বেকগ্ৰাউণ্ডটো কেনেকৈ ৰিমুভ কৰিব লাগে মোৰ এটা ভিডিঅ' অলৰেডি মোৰ বনাই থোৱা আছে। মোৰ চেনেলত গ'লে পাই যাব ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰিব লাগে। তো সেই ভিডিঅ'টোত আপোনালোকে যদি চাই লয় আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ড ধুনীয়াকৈ ৰিমুভ কৰিব পাৰিব, ঠিক আছে। তেনে বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিওঁ। আৰু মোৰ চেনেলটো যদি তেওঁলোকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনৰ দবাই অলটো প্ৰেছ কৰি দিওঁ। যেতিয়া মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে প্ৰথমতে চাব পাৰিব, ঠিক আছে। বন্ধুসকল পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ বাই।